নমস্কাৰ মই সুস্মিতা লক্ষিছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এবাৰ ধন তেৰচতে ভাৰতলৈ আহিছে সৰ্ববৃহৎ সোণ আৰু লগতে ৰিজাৰ্ভ বেংকে ইংলেণ্ডৰ পৰা অতি সংগোপনে লৈছে এই সোণখিনি আৰু লগতে এই বিষয়টো এতিয়া ব্যাপক চৰ্চা দেখিবলৈ পোৱা গৈছে আমি এই মুহূৰ্তত সবিস্তাৰ এই খবৰ ৰখাৰ চেষ্টা কৰিছোঁ আৰু দেখিবলৈ পোৱা গৈছে ধন তেৰচতে এইবাৰ বৃহৎ পৰিমাণৰ সোণ আহিছে আৰু ধন তেৰচতে এইবাৰ ভাৰতলৈ আহিছে 102তম সোণ আৰু এই বিষয়টো এতিয়া ব্যাপক চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে আৰু ধন তেৰচৰ সময়তে ধন তেৰচৰ সময়ছোৱাতে ৰিজাৰ্ভ বেংকে ইংলেণ্ডৰ পৰা লৈ আনিলে অতি সংগোপনে লৈ আনিলে এই সোণখিনি আৰু ইংলেণ্ডত জমা হৈ থকা 802তম সোণৰ ভিতৰত 102তম সোণ ভাৰততে লৈ ভাৰতে এতিয়া লৈ আহিছে বুলি জানিব পৰা গৈছে আৰু বেংক অৱ ইংলেণ্ডত জমা হৈ আছিল এই বৃহৎ পৰিমাণৰ সোণখিনি জমা হৈ আছিল আৰু ধন তেৰচত এইদৰে ভাৰতলৈ আহিছে 102তম সোণ ভাৰতলৈ আহিছে আৰু ৰিজাৰ্ভ বেংকে অতি সংগোপনে ইংলেণ্ডৰ পৰা লৈ আনিছে সোণখিনি আৰু ইংলেণ্ডত জমা হৈ থকা 802তম সোণৰ ভিতৰত 102তম সোণে এতিয়া ভাৰতলৈ আহিছে আৰু এই বিষয়টোৱে এতিয়া সৰ্বতে চৰ্চা দেখিবলৈ পোৱা গৈছে সৰব চৰ্চা লাভ কৰিছে এই বিষয়টোৱে এতিয়া সৰব চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে আৰু বছৰত সোণৰ চাহিদা পূৰণৰ বাবে ভাৰতে এই বৃহৎ পৰিমাণৰ ধন বৃহৎ পৰিমাণৰ সোণ ধনতেৰাছৰ পূৰ্বে লৈ আহিল নেকি সেই প্ৰশ্ন উত্থাপন হৈছে আৰু সেই বিষয়টোৱে এতিয়া সৰব চৰ্চা হোৱা পৰিলক্ষিত হৈছে যে বজাৰত সোণৰ চাহিদা আচলতে পূৰণ কৰিবৰ বাবে আচলতে এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নেকি যে বজাৰত সোণৰ চাহিদা পূৰণৰ বাবে ভাৰতে লৈ আনিছে নেকি বৃহৎ পৰিমাণৰ সোণ এই বিষয়টো এতিয়া এইদৰে এতিয়া সৰব চৰ্চালৈ আহিছে সৰব চৰ্চা হৈছে এই বিষয়টোৱে আৰু ইয়াৰ পূৰ্বেও ভাৰতে আচলতে জমা হৈ থকা সোণ লৈ আনিছে আৰু এতিয়ালৈকে ইংলেণ্ডত জমা হৈ থকা 802টনৰ ভিতৰত 510টন সোণে ভাৰতে দেশলৈ লৈ আনিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু লগতে বেংক অৱ ইংলেণ্ডত সুৰক্ষিতভাৱে থকা এই বৃহৎ পৰিমাণৰ সোণ দেশৰ অৰ্থনীতি টনকিয়াল কৰি ৰখাত অনন্য ভূমিকা গ্ৰহণ কৰিছিল কিন্তু এতিয়া ভাৰত আৰ্থিকভাৱে অসুৰক্ষিত হ'ব নেকি তাকে লৈ এতিয়া ব্যাপক চৰ্চা কৰা পৰিলক্ষিত হৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে ধন তেৰচতে এইদৰে এতিয়া বৃহৎ পৰিমাণৰ সোণ আহিছে ভাৰতলৈ সোণ আহিছে নিশ্চয়কৈ মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ কিয়নো ধন তেৰচতে ভাৰতলৈ আহিছে 102টন সোণ ভাৰতলৈ আহিছে আৰু ইংলেণ্ডৰ পৰা ৰিজাৰ্ভ বেংকে অতি সংগোপনে আচলতে ভাৰতলৈ এই সোণখিনি লৈ আনিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু লগতে যুদ্ধই বিশ্বৰ ৰাজনৈতিক চাপত ৰখাৰ সময়ছোৱাতে এইদৰে এতিয়া ভাৰতৰ এই নীতিক লৈ এতিয়া চৰ্চা দেখিবলৈ পোৱা গৈছে সৰব চৰ্চা হৈছে আৰু ইংলেণ্ডৰ পৰা অনা সোণখিনিয়ে ভাৰতৰ অৰ্থনীতিত কিছু পৰিমাণে হ'লেও প্ৰভাৱ পেলাব নেকি এই বিষয়টোৱে কিন্তু এতিয়া সৰব চৰ্চা বিষয়টো এতিয়া চৰ্চিত হৈ পৰা পৰিলক্ষিত হৈছে যে ইংলেণ্ডৰ পৰা যিখিনি সোণ আচলতে ভাৰতলৈ লৈ অনা হ'ল সেই সোণখিনিয়ে ভাৰতৰ অৰ্থনীতিত কিছু পৰিমাণে হ'লেও প্ৰভাৱ পেলাব নেকি বা যিহেতু এতিয়া সোণখিনি বৃহৎ পৰিমাণৰ সোণ এতিয়া লৈ অনা হৈছে ভাৰতত গতিকে এই সোণৰ লৈ অনাৰ পাছতে এতিয়া ভাৰত আৰ্থিকভাৱে অসুৰক্ষিত হ'ব নেকি এই বিষয়টো কিন্তু এতিয়া ব্যাপক চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে আমি পুনৰলৈ কৈছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ পুনৰলৈ কৈছোঁ ধন তেৰচত এইবাৰ ভাৰতলৈ আহিল 102টন সোণ আৰু এই বৃহৎ পৰিমাণৰ সোণ আহিছে আৰু লগতে ইংলেণ্ডৰ পৰা ৰিজাৰ্ভ বেংকে অতি সংগোপনে লৈ আহিছিলে এই সোণখিনি ইংলেণ্ডত জমা হৈ থকা 802টন সোণৰ ভিতৰতে 102টন সোণ ভাৰতে লৈ আনিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু বেংক অৱ ইংলেণ্ডত জমা হৈ আছিল এই বৃহৎ পৰিমাণৰ সোণখিনি বেংক অৱ ইংলেণ্ডত জমা হৈ আছিল আৰু বজাৰত সোণৰ চাহিদা পূৰণৰ বাবে আচলতে ভাৰতে এই বৃহৎ পৰিমাণৰ সোণ ধন তেৰচৰ পূৰ্বে লৈ আহিল নেকি সেই বিষয়টো এতিয়া চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে কিন্তু ইয়াৰ পূৰ্বে ভাৰতে সোণ লৈ আহিছিল ভাৰতে জমা হৈ থকা সোণ কিন্তু লৈ আনিছিল ইয়াৰ পূৰ্বেও ইংলেণ্ডত জমা হৈ থকা 802টন সোণৰ ভিতৰত 510টন সোণেই কিন্তু ভাৰতে লৈ আনিছিল আৰু তাৰে পাছতে কিন্তু পুনৰ আচলতে ধন তেৰচত এইদৰে 102টন সোণ অৰ্থাৎ বৃহৎ পৰিমাণৰ সোণ লৈ আনিছে আৰু তাৰে পাছতে এই বিষয়টোৱে এতিয়া সৰ্বত্ৰে চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছে চৰ্চা হৈছে সৰ্বতে চৰ্চিত হৈছে আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এতিয়া ভাৰত আৰ্থিকভাৱে অসুৰক্ষিত হ'ব নেকি যিহেতু ইমান সোণ ভাৰতলৈ লৈ অনা হ'ল বৃহৎ পৰিমাণৰ সোণ ভাৰতলৈ লৈ অনা হ'ল তাৰপাছতে এতিয়া এক প্ৰশ্ন উত্থাপন হৈছে যে এতিয়া ভাৰতে আৰ্থিকভাৱে অসুৰক্ষিত হ'ব নেকি আৰু ইয়াকে লৈ এতিয়া ব্যাপক চৰ্চা দেখিবলৈ পোৱা গৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990